মই মেঘালি আজি মোৰ বিয়া সেইখন বিয়ালৈ মই দৰা সাজি আহিছো এখন সুখৰ ঘৰপতাৰ সপোন আজীৱন একেলগে থকাৰ সপোন একেলগে জীৱন কটোৱাৰ সপোন বুকুত বান্ধি মৰি ফুৰিছিলো আমি আমাৰ প্ৰেম কাহিনী বৰ মিঠা আছিল বৰ সঁচা আছিল আৰু সেই কাহিনীৰ ন ন ৰূপ দিবলৈ একোৱে আহিল সমাজৰ ধনী দুখীয়াবোৰে প্ৰত্যেকৰে হাতে হাতে লাঠি জোন তৰোৱাল বন্দুক আমাৰ পবিত্ৰ প্ৰেমবোৰ ৰক্তাক্ত হৈ গ'ল এই বিয়া হ'ব নোৱাৰে বিয়াখনটো হ'বই তাত আশীৰ্বাদ দিয়া নিদিয়াটো তোমাৰ কথা আমাক আগুৰি ধৰি আমাৰ চকুৰ পানী পৰি জুইবোৰ নুমাই গ'ল বিয়াখন পাতিবলৈ ঠাইৰ অভাৱ বাচি ললো ফুটপাথ একো নকৰিবি তই তাক একো নকৰো মই কেৱল মাৰি পেলাম বোকাটোৰ উন্মাদবোৰে চিঞৰি চিঞৰি মন্ত্ৰ গাব আমাৰ বিয়া আশীৰ্বাদ দিবলৈ নাহিব আহক আমাৰ সংগ্ৰামত চামিল হ'ল মই মেঘালী ফুটপাথত শুই থকা যিকোনো লোকক সুধিব কৈ দিব যে আজি ফুটপাথত মেঘালীৰ বিয়া ২০২৩-২৪ নাট্যবৰ্ষত বৰদৈশিলা থিয়েটাৰৰ ব্যয়বহুল মহা আয়োজন জনপ্ৰিয় নাটকাৰ অভিজিৎ ভট্টাচাৰ্যৰ ফুটপাথত মেঘালীৰ বিয়া